हेलो एवरीवन, वेलकम टू हाहुबारी पाखर। मैं पापुरी और मैं ईशा। आज मैं बनाबले उलाइछु कलडिनर लगत मुर्गी मांस। यार बाबे प्रयोजन हबो एटा डांगर आठिया कलर कलडिल, 500 ग्रामर लोकल चिकेन, मयाक आदा नहरु आरु नेमु टेंगा अलमान आरु अकमान निमक दिप्ले मेरिनेट करि थैछु 5-6 घंटा लके। प्याज दुटार मिहिक कटा, दुटा प्याज मिहिक बटी लैछु, आदा नहरु अलप बटा, जीरा पाउडर अलमान, हालधि, निमक स्वाद अनुसरी, तेजपात दुखिला, जल शुकान जलकिया दुटा, इलाची चारिटामान, लंग तीनटामान आरु दुटुकुरा दालचिनी, जालुक अलपमान शेषत गार्निशिंगर कारणे। एतिया मैं कलडिलटो मिहिक काटि लम। एतिया मैं कलडिलखिनि 10 मिनिटमान पानी तियाय थम अकमान निमक दि कोला नपरिबले। आवक इतने आमी चिकेन तो बना बोले आरंभ करूं। साधारण तो आमी कॉलेज चिकेन मीठा तलोट बनाऊं। आजीव मौयो मीठा तलोटे बनाऊं। मुखिया ही गर्म हुए से इतने हम तेल दीम। 4 टेबलस्पून तेल दीम। तेल गर्म हुए से इतने हम पहले मटे तलोट तेजपात, दूधा हुकान जुलिकिया, इलासी सरिता, लौंग दुटुकुरा आरु चारिटा दालचिनी अकमान लरा दिम। इतना मैं इतना मिहिके कटा पियाज दिछु। पियाजखिनि भालके भाजिब लागिब। अलप रंगसुवा जेतिया हब तेतिया बाकीखिनि मसलाओ दिम। इयात मैं पुटी थोड़ा प्याज खिनि दिम, दुटा आछे इयात, दुटा कटा प्याज। आदा नहरु बटा 2 चामच, खिनि भालदरे भाजिबो लागिब। एटा अकमान कलरटो गोल्डेन हबो एटा मय इयात मांस खिनि दिम। मसलाखिनि भजा मोर होइ गसे। एतिया मय चिकेन टु दिम। जमाय आ निमक दिम आधा गुटे, हालधि दिसु 1 चामच आर जीरा पाउडार 1 चामच। মাংসখিনি ভালকে ভাজি থাকিব লাগিব। এনেদৰে মাংসখিনি অতি কমেও 15 মিনিটমান ভাজিব লাগিব। তাৰ পিছতে মই কলডিল দিম ইয়াত। এতিয়া মই কলডিলখিনি পানীৰ পৰা ভালদৰে তুলি লম। কলডিলখিনি চিকেনত দিয়াৰ আগতে মই অকণমান মিঠা তেলত পিঁয়াজ অকণমান দি পেলাই কলডিলখিনি ভাজি লওঁ, তেতিয়া সোৱাদটো বেছি ভাল হয়। তেল গৰম হৈছে, এতিয়া মই তেলত এটা পিঁয়াজ মিহিকৈ কুটি দিছোঁ। মই এতিয়া কলডিলখিনি অকণমান ভাজি পিঁয়াজখিনি ভজা হৈছে, এতিয়া মই তেলত কলডিলখিনি দিম। ভাজি ললে মাংসখন সোৱাদটো আৰু বেছি ভাল হয়। কলডিলখিনি ভজা হৈছে, এতিয়া মই এইখিনি মাংসত দিম। এতিয়া অলপকে ভাজি লোৱা কলডিলখিনি মই মাংসত দি দিছোঁ। এতিয়া দুইটা ভালকৈ লৰাই
এনেদৰে ভাজিব লাগিব আৰু 10 মিনিট মান তোমা অকমান ঢাকি থম মাংসখিনি মাংসখিনি ভজা 10 মিনিট মান হৈ গল এতিয়া মই ইয়াত এক কাপমান পানী দিম মাংসখন যাতে অলপমান চুপচুপিয়া হয় বেছি জোল নকৰো এতিয়া মই ইয়াক ঢাকি দিম ভালকে সিজিব কাৰণে অঁ এতিয়া মাংসখিনি হৈ গৈছে ভজা যেনেকে সিজিছে যেন লাগিছে সিজিছে এতিয়া মই অকণমান তাতে জালুক দি পেলাই নমাই থ'ম কলডিলৰ মাংস গৰমে গৰমে ভাত ভাতৰ লগত নহবা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰিব মোৰ কলডিল চিকেন হৈ গ'ল এতিয়া মই তাক কলডিলৰ পাততে আজি কলডিল চিকেনটো মই সজাই দিম দুটামান ধনিয়া পাতো ইয়াত মই দি দিছোঁ ওপৰত জলকীয়া দুটাও কাষত দি দিছোঁ এই কলডিলৰ বহুতো স্বাস্থ্যসম্বন্ধীয় গুণাগুণ আছে কলডিলত বহুত পৰিমাণে প্ৰচুৰ পৰিমাণে আইৰণ আছে আজিকালি সৰু ল'ৰা ছোৱালীয়ে কলডিল খাবলৈ নিবিচাৰে কোনো ভেজিটেবলেই খাব নিবিচাৰে গতিকে ইয়াং মাদাৰ্ছবিলাকে এনেকৈ কলডিলৰ লগত চিকেনৰ লগত কলডিল দি বনাই তেওঁলোকক খুৱাব পাৰে তেওঁলোকৰ চিকেনো খোৱা হ'ব লগতে আইৰণখিনিও তেওঁলোকৰ শৰীৰলৈ যাব এইটো উপায় অৱলম্বন কৰিব পাৰে স্পেচিয়েলি যিসকল ইয়াং মাদাৰ্ছ ডিয়াৰ ফ্ৰেণ্ডছ আপোনালোকে যদি মোৰ শাহুমাৰ কলডিলৰ চিকেনৰ ৰেচিপিটো ভাল পালে ভিডিঅ'টো লাইক কৰিব নাপাহৰিব আৰু যদি এতিয়ালৈকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ কৰিব আমি পুনৰ এবাৰ আহিম নতুন এটা ৰেচিপি লৈ আজিলৈ আহোঁ Thank you. Bye.